মহানগরের বরবাড়ির শিলখাকু বিলত আজি দ্বিতীয় দিনের বাবে উচ্ছেদ চলাইছে প্রশাসনে। পুয়ারে পৰা পুনৰ উচ্ছেদ আৰম্ভ কৰিছে আৰক্ষী প্রশাসনে। সোমবারে অট্টালিকাকে ধৰি কেইবাটাও আৰ চি চি ঘৰ কেঁচাঘৰ উচ্ছেদ কৰাৰ পিছত আজি পুনৰ অভিযান চলোৱা হৈছে। সোমবারে এটা বিশাল অট্টালিকাত প্রশাসনের বুলডোজার পৰিল। শিক্ষা বিভাগৰ বিষয়া লক্ষীনন্দন নাথৰ বিশাল অট্টালিকা উচ্ছেদ কৰিলে প্রশাসনে। বিলত নির্মাণ হওয়া অবৈধ ঘর এফালৰ পৰা ভাঙি গল প্রশাসনে। প্রায় 1650 বিঘা ভূমি বিদখলমুক্ত করার লক্ষ্য প্রশাসনের। অবশ্যই প্রথম অবস্থাত 1000 বিঘা ভূমি বিদখল করবলৈ এইখানে পদক্ষেপ গ্রহণ করা হয়েছে। শিলখাকু বিলের স্থানত জি এম ডি এর প্রকল্প আরম্ভ হব। বিশেষকৈ গুৱাহাটী মহানগরীর কৃত্রিম বানপানীর সমস্যা রোধ করার বাবে এই পদক্ষেপ গ্রহণ করা হয়েছে। এই উচ্ছেদ অভিযানৰ দৃশ্য বৰ্তমান আমি দেখুৱাই আছো। প্ৰতিক্ৰিয়া আহিছে, অখিল গগৈ কি কয় শুনাইছো। প্ৰথম ঘৰটো আছে তেতিয়া শিলহাকু বিলৰ যিটো পানী যোৱাৰ যিটো পথ, সেই পথটোত যদি লাগি থকা আটাইতকৈ প্ৰথম ঘৰটো আছে তেতিয়াহ'লে সেইটো হ'ল টাটাৰ জিঞ্জাৰ হোটেল। কিন্তু টাটাৰ জিঞ্জাৰ হোটেলখনত জানো উচ্ছেদ কৰা হৈছে, কিন্তু আমাৰ অসমীয়া খিলঞ্জীয়া খাতিখোৱা মানুহবিলাকৰ ঘৰবিলাক ভাঙি দিয়া হ'ল। শিলহাকু যিটো পানীৰ সুঁতি, তাৰ লগতে যিখন বিশাল আকাৰ মাটি দখল কৰি ৰাখিছে সেইটো হ'ল বদৰুদ্দিন আজমলৰ মানে, আপোনালোকে সকলোৱে জানে। তাৰপাছত শিলহাকু বিলখন যিটো ৰাস্তাৰে ওলাই গৈছে, বিলখনত সামৰণি একদম লাষ্টৰ অংশটোত আপোনালোকে দেখিছে যে হিম্মত চিংকাৰ অসমৰ আটাইতকৈ ডাঙৰ বিল্ডিংটো, বিশ মহলীয়া বিল্ডিংটো এই শিলহাকু বিলৰ ওপৰত আছে। একেবাৰে হিম্মত চিংকাৰ বিল্ডিংটো আৰু পানী যোৱা পথটো লাগি আছে। আজি শিলহাকু বিলত টাটাৰ জিঞ্জাৰ হোটেলো ভাঙি দিয়া নাই, আজি বদরুদ্দিন আজমলকো একো আক্রমণ করা নাই, আজি হিম্মত চিংকাৰ বিল্ডিংটোও ভাঙি দিয়া নাই। অর্থাৎ এইবিলাক একোৱে করা নাই, কিন্তু অসমৰ খিলঞ্জীয়া মানুহবিলাকৰ ঘৰবিলাক এফালৰ পৰা ভাঙি দিয়া হৈছে। আর এই বিজেপি চৰকাৰখনেতো কৈ থাকে যে তেওঁলোকে মাদ্রাসা ভাঙে, মসজিদ ভাঙে, কিন্তু তেওঁলোকতো একদম বিৰাট হিন্দু ৰক্ষক। কিন্তু কালিতো আমি দেখিলোঁ যে তেওঁলোকে একদম মন্দিৰ ভাঙি দিছে, মন্দিৰ ভাঙি একদম গুড়া কৰি দিছে। যদি বিজেপি আর এস এস ইমানেই হিন্দু রক্ষক, তেওঁলোকৰ হাতখন নকপিললে সেই মন্দির ভাঙোতে